নমস্কাৰ এভৰিৱান। যিসকলে ইতিমধ্যে বিয়া পাতিছে বা বহু বছৰ আগতে বিয়া পাতিছিলে, কোনো ধৰ্মীয় ৰীতি নীতি বা সামাজিক মাধ্যমেৰে বিয়া সম্পূৰ্ণ কৰিছে, কিন্তু এতিয়ালৈকে চৰকাৰীভাৱে পঞ্জীয়ন কৰা নাই বা বিবাহৰ কাৰণে এপ্লাই বা আবেদন কৰা নাই। কেনেকৈ এপ্লাই বা আবেদন কৰিব, কমপ্লিট প্ৰচেছ এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাম। তো প্ৰথম ষ্টেপটো হ'ল বহু বছৰ আগতে বিয়া হৈছিলে, আজিৰ পৰা 20 বছৰ 15 বছৰ আগতে বিয়া সম্পূৰ্ণ হৈছিলে, কিন্তু এতিয়ালৈকে চৰকাৰীভাৱে মেৰিজ চাৰ্টিফিকেট লাভ কৰা নাই বা এপ্লাই কৰা নাই বা প্ৰচেছটো জনা নাই। তো মই আপোনালোকক ইজি প্ৰচেছ এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাম। প্ৰথম ষ্টেপটো হ'ল আপুনি অনলাইনৰ মাধ্যমেৰে এটা এপ্লাই কৰিব লাগিব। অনলাইনৰ মাধ্যমেৰে এপ্লাই কৰিব হ'লে সেৱা সেতু পৰ্টেলত গৈ আপুনি সেৱা সেতু পৰ্টেলত গৈ আপুনি অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ফাৰ্ষ্ট ষ্টেপ সেৱা সেতুত অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব। ছেকেণ্ড ষ্টেপটো হ'ল আপুনি সেৱা সেতুৰ পৰা যেতিয়া এপ্লাই কৰাৰ পাছত উইদিন 15 ডেজৰ ভিতৰত আপুনি পাৰ্মিশ্যন পাব। উইদিন 15 ডেজৰ ভিতৰত পাৰ্মিশ্যন পোৱাৰ পিছত আপুনি সেই পাৰ্মিশ্যনটো পোৱাৰ পিছত সেই এপ্ৰুভেল চাৰ্টিফিকেটটো আপুনি প্ৰিণ্ট আউট কৰিব। প্ৰিণ্ট আউট কৰাৰ পিছত এই এপ্ৰুভেল পোৱাৰ ডেটৰ পৰা আপুনি 1 মাহ সময় ৱেইট কৰিব। 1 মাহ সময় আপোনাৰ ডকুমেণ্টছখিনি ৰেডি কৰিব। এই 1 মাহ সময় ডকুমেণ্টছ ৰেডি কৰিব। কি ডকুমেণ্টছ লাগিব সেইটোও ক'ম। 1 মাহ সময় আপুনি তাৰ পৰা আপুনি 15 ডেজৰ ভিতৰত এপ্ৰুভ হ'ল। ছাপ'জ 10 তাৰিখে এপ্ৰুভেল হৈছে, আপুনি নেক্সট মাহৰ 10 তাৰিখলৈকে ৱেইট কৰিব। 11 তাৰিখে আপুনি ৰেজিষ্টাৰ অফিচ বা চাব ৰেজিষ্টাৰ অফিচ, আপোনাৰ ডিষ্ট্ৰিক্টৰ ৰেজিষ্টাৰ বা চাব ৰেজিষ্টাৰ অফিচত যাব লাগিব। প্ৰত্যেক জিলাতে এখন ৰেজিষ্টাৰ অফিচ থাকে আৰু কেইবাটাও চাব ৰেজিষ্টাৰ অফিচ থাকে। 4টা 5টা, কোনোবা জিলাত 10টাও চাব ৰেজিষ্টাৰ অফিচ থাকে। সেই চাব ৰেজিষ্টাৰ অফিচ বা ৰেজিষ্টাৰ অফিচত আপুনি যাব, প্ৰত্যেক ডিষ্ট্ৰিক্টতে থাকে। সেই ৰেজিষ্টাৰ অফিচত যোৱাৰ পিছত আপুনি আপোনাৰ এপ্ৰুভেল ফৰ্মটো ল'ব। লগতে দৰা আৰু কইনা উভয়ৰে ডকুমেণ্টছ লৈ যাব লাগিব। এটা ল'ব লাগিব নাম্বাৰ 1 এড্ৰেছ প্ৰুফ। নাম্বাৰ 1 ল'ব আপুনি এড্ৰেছ প্ৰুফ হিচাপে এটা ডকুমেণ্টছ ল'ব। নাম্বাৰ 2 এজ প্ৰুফ এটা ডকুমেণ্টছ ল'ব। এজ প্ৰুফ হিচাপে আপুনি মেট্ৰিক আৰু এডমিট ল'ব পাৰে, বাৰ্থ চাৰ্টিফিকেট ল'ব পাৰে, নতুবা এজ প্ৰুফ হিচাপে আধাৰ কাৰ্ডো ল'ব পাৰিব, নতুবা আপুনি পেন কাৰ্ড ল'ব পাৰিব। ইয়াৰে যিকোনো এটা ডকুমেণ্টছ ল'ব আৰু লগতে এড্ৰেছ প্ৰুফ হিচাপে ল'ব। এই দুটা ডকুমেণ্টছ উভয়ৰে, দৰা আৰু কইনা দুয়োটাৰে লাগিব। লগতে এখন বিয়াৰ, যদি আপোনাৰ ইতিমধ্যে অলপ কেইদিন আগতে বিয়া সম্পূৰ্ণ হৈছিলে, তেতিয়াহ'লে আপুনি কি কৰিব, আপোনাৰ বিয়াৰ যোনটো ইনভাইটেশ্যন কাৰ্ড আছে আৰু বিয়াৰ ফটো, এখন ফটো আপুনি প্ৰিণ্ট আউট কৰি লগত লৈ যাব। আৰু যদি ধৰি লওক আপোনাৰ বহু বছৰ আগতে বিয়া হৈছিলে, 20-30 বছৰ আগতে হৈছিলে, তেতিয়া সেইটো টাইমত জনা নাছিলে বা এপ্লাই কৰা নাছিলে, তেতিয়াহ'লে আপুনি এখন এফিডেভিট কোৰ্টত যাব। কোৰ্টত গৈ এখন এফিডেভিট বনাব যে মোৰ 20 বছৰ আগৰ অমুক ডেটত, যোনটো ডেটত আপোনাৰ বিয়া হৈছিলে, সেই ডেটৰ এগেইনষ্টত এটা এফিডেভিট বনাব যে আপোনালোকৰ মাজত বিয়া হৈছিলে। তেতিয়া কি কৰিব, সেই এফিডেভিটটো লগত কাটি দি দিব। যদিহে আপোনাৰ ইনভাইটেশ্যন কাৰ্ড নাথাকে বা বহু বছৰ আগতে হৈছিলে, ফটো নাথাকে, তেতিয়াহে সেই এফিডেভিটটো দিব লাগিব, আদাৰৱাইজ এফিডেভিট নালাগে। তো এইখিনি যেতিয়া দিব, এইখিনি দিয়াৰ পিছত আপুনি লগত এখন ফৰ্মো ফিল আপ কৰিব লাগিব। মই ফৰ্মটো আপোনালোকক দেখুৱাম, কোনটো ফৰ্ম ফিল আপ কৰিব লাগিব। চাওক, আপোনালোকক মই তিনিটা প্ৰচেছ কৈছোঁ। প্ৰথমটো হ'ল আপুনি সেৱা সেতুৰ মাধ্যমেৰে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব। মই আপোনালোকক দেখুৱাই দিম কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। ছেকেণ্ড ষ্টেপটো হ'ল আপুনি কি কৰিব, এই প্ৰিণ্ট আউট ল'ব, 1 মাহ সময় ৱেইট কৰিব, ডকুমেণ্টছখিনি ৰেডি কৰিব। থাৰ্ড ষ্টেপটো হ'ল আপুনি চাব ৰেজিষ্টাৰ অফিচ বা ৰেজিষ্টাৰ অফিচত গৈ আপুনি আপোনাৰ ডিটেইলছ ডকুমেণ্টছখিনি দেখুৱাৰ পিছত চাব ৰেজিষ্টাৰ অফিচাৰজনে বা ৰেজিষ্টাৰ অফিচাৰজনে আপোনাৰ নামত মেৰিজ চাৰ্টিফিকেটটো ইছ্যু কৰিব। তো যেতিয়া নেকি আপুনি অনলাইন এপ্লিকেশ্যনটো পাব বা এপ্ৰুভেলটো পাব, সেই এপ্ৰুভেলটো ল'ব। লগত কি কৰিব আপুনি, যে এড্ৰেছ প্ৰুফ আৰু এজ প্ৰুফ হিচাপে দুখন ডকুমেণ্টছ ল'লে। 3 নম্বৰটো হ'ল ইনভাইটেশ্যন কাৰ্ড আৰু ফটো। 4 নম্বৰটো হ'ল আপুনি এই এপ্লিকেশ্যন ফৰ্মটো ল'ব লাগিব। আপোনাৰ ৰেজিষ্টাৰ অফিচ বা চাব ৰেজিষ্টাৰ অফিচৰ নিয়াৰেষ্ট জেৰক্স দোকানতে পাব এই এপ্লিকেশ্যন ফৰ্মেটটো, নতুবা মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত মই দৰং ডিষ্ট্ৰিক্টৰ এক্সাম্পল হিচাপে দিছোঁ। মই এজ এ হোল ডিষ্ট্ৰিক্টৰ মই PDF-টো দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব, নতুবা মোক কমেণ্টছ কৰিব, মই কমেণ্টছত আপোনালোকক PDF-টো দি দিম। তো এনেকৈ আপুনি কি কৰিব, যদিহে আপোনাৰ ইনভাইটেশ্যন কাৰ্ড নাথাকে, তেতিয়া আপুনি কি কৰিব, এফিডেভিট বনাব। যদি আপোনাৰ ইনভাইটেশ্যন কাৰ্ড বা ফটো থাকে, তেতিয়াহ'লে এফিডেভিট নালাগে। এই ডকুমেণ্টছখিনি ল'ব। লগত আপুনি 3জন উইটনেছ ল'ব লাগিব। দৰা আৰু কইনা উভয়ৰে মিলি 3জন উইটনেছ ল'ব। 3জন উইটনেছ লগত লৈ যাব। লগতে 3জন উইটনেছৰে এড্ৰেছ প্ৰুফ এটা লগত ল'ব লাগিব। ইয়াত কোনো ধৰণৰ ফটো নালাগে। ফটো সিহঁতে ৱেব কেমেৰাৰ জৰিয়তে আপোনাৰ দৰা কইনা উভয়ৰে কেপচাৰিং কৰিব আৰু তাৰ পৰাই ফটোটো উঠাই দিব। তো ইয়াত ফটো লৈ যোৱাৰ কোনো দৰকাৰ নাই। এইখিনি ডকুমেণ্টছ ল'ব, উইটনেছ ল'ব, লৈ ফৰ্মখিনি ফিল আপ কৰিব আৰু অফিচৰ ফালৰ পৰাও এখন ফৰ্ম দিব। সেই ফৰ্মটো আপুনি ফিল আপ কৰি লগে লগে আপুনি ছাবমিট কৰিলে আপোনাৰ নামত সিদিনাই
আপোনাৰ মেৰিজ চাৰ্টিফিকেটটো ইছ্যু কৰিব। বন্ধুসকল, এনেকৈ এইটো প্ৰচেছৰ মাধ্যমেৰে আপুনি মেৰিজ চাৰ্টিফিকেট বা বিবাহৰ কাৰণে আপুনি চৰকাৰীভাৱে পঞ্জীয়ন কৰিব পাৰিব। বন্ধুসকল, এই পঞ্জীয়নটো কমপ্লিট কৰিবলৈ আপোনাৰ কমপ্লিট প্ৰচেছত আপোনাৰ সম্পূৰ্ণ খৰচ এটা হ'ব পাৰে। খৰচটো হ'ল প্ৰথম যেতিয়া সেৱা সেতুৰ মাধ্যমেৰে আপুনি এপ্লাই কৰিব, এই এপ্লাই কৰা টাইমত 350 এটা আপোনাৰ খৰচ হ'ব। আৰু যেতিয়া নেকি আপুনি সাব ৰেজিষ্ট্ৰাৰ অফিচত যাব, সেইটো টাইমতো আপোনাৰ 300ৰ পৰা 350 এটা খৰচ হ'ব। আৰু জেৰেক্স আনুমানিক আপোনাৰ জেৰেক্স মিলি আপোনাৰ এজ এ হ'ল বা অভাৰঅল আপোনাৰ 1000 ৰুপিজ এটা খৰচ হ'ব পাৰে। এনেই 700 জেৰেক্স সব মিলি আপোনাৰ আনুমানিক 1000 এটা খৰচ হ'ব। আৰু আপুনি এই একমাহ আপোনাৰ ৱেইট কৰিব লাগিব, 15 দিন আপুনি এপ্ৰুভ পাবলৈ ৱেইট কৰিব লাগিব। এনেকৈ আপুনি ধৰক উইদিন 2 মান্থৰ ভিতৰত আপুনি মেৰিজ চাৰ্টিফিকেট পাবলৈ সক্ষম হ'ব। তো বন্ধুসকল, যদি আপুনি এই ভিডিঅ'টো চাই আপোনাৰ হেল্পফুল বা আপোনাৰ সহায়ক বুলি ভাবিছে, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ আপডেটবিলাক দি থাকিম। মোৰ চেনেলটি যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।